নিশা চামগুৰি বিজেপি কৰ্মীৰ সৈতে কথা পাতিলে মুখ্যমন্ত্ৰীয়ে ভয় কৰিব নালাগে আৰু সাহসেৰে কাম কৰি যাবলৈ ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভিডিঅ' কনফাৰেন্স যোগে দলীয় কৰ্মীসকলৰ সৈতে বাৰ্তালাপ মুখ্যমন্ত্ৰী। মামা জিন্দাবাদ, আমাৰ চালপাৰা আহিব, চালপাৰাৰ পৰা আমাৰ কিবা আৰম্ভণি হয়। আমাৰ চালপাৰা আহিব স্যার, চেঞ্জ স্যার, আমাৰ মামা আহিব, আপুনি চালপাৰা লগাই দিন। ঠিক আছে মামা, নমস্কাৰ। মই মুজিব রহমান কাশিমে নমস্কাৰ দিছো, আমি লাগি আছো। বলার মুজিব রহমান কাশিমে বৰ ভাল মানুহ স্যার। মই ঠিক কৰিব লাগে, কৰিম, সব সাহসেৰে লাগি যোৱা।